অভিসপ্তাহ আঠ ছেপ্টেম্বৰ চাৰি বজাত সন্ধিয়া চাৰি বজাত সংঘটিত হৈছিল এক দুৰ্ঘটনা এক ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছিল যোৰহাটৰ নিমাতীঘাটত আৰু নিমাতীঘাটৰ সেই সময়ছোৱাত চাৰি বজাৰ সময়ছোৱাত সেই ফেৰীখন মা কমলা নামৰ যিখন ফেৰী সেই ফেৰীখনত আহিবলগীয়া এগৰাকী যাত্ৰী আছিল সেইগৰাকী যাত্ৰীৰ লগত মই কথা পাতিম এই মুহূৰ্তত মোৰ লগত আছে সেইগৰাকী যাত্ৰী সন্মুখ ভাগৰ পৰা যিটো দৃশ্যপথ এক প্ৰকাৰে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল সংবাদ মাধ্যমত ভাইৰেল হৈ পৰিছিল সেই বিশেষ ভিডিঅ'টো সংগ্ৰহ কৰা সেই স্থানত থকা সেইগৰাকী মাজুলীৰ যুৱতী এই মুহূৰ্তত মোৰ কাষত আছে মই তেওঁৰ পৰা সকলো কথা এই মুহূৰ্তত মই পাতিব বিচাৰিম আপোনাৰ পৰা জানিব বিচাৰিছোঁ অভিসপ্তাহ আঠ ছেপ্টেম্বৰৰ সেই চাৰি বজাৰ সময়কণ কেনে আছিল আপুনিও সেই মা কমলা নামৰ সেই ফেৰীখনত আপুনিও আহিবলৈ ওলাইছিলে কি ক'ব হয় ফেৰীখন মানে চাৰিটা বজাত এৰিছে আৰু চাৰিটা পাঁচমান হৈছে চাগে তেনেকুৱাত ফেৰীখন এৰি দিছে খালী ফেৰীখন এৰা নাছিলে মানে ইখন যি যিখন মাজুলীৰ পৰা ফেৰী গৈছে সেইখন ফেৰী চাগে সম্ভৱ চপাবৰ কাৰণে আমাৰ ফেৰীখন ঘূৰাই দিছিলে ফেৰীখন যেতিয়া মানে ঘূৰাই দিছে বহুত স্পীডত ঘূৰাইছে ফেৰীখন আৰু মাজুলীৰ পৰা যোৱাখনো বিৰাট স্পীডত ফেৰীখন গৈছে আৰু গৈ পেলাই মানে আমি বহিছোঁ ফেৰীত মানে ফেৰীখনৰ মাজভাগত একদম মাজভাগত আৰু সম্পূৰ্ণ মাজত মানে ইখন মাজুলীৰ পৰা যোৱা ফেৰীখনে মানে আহি আগ মানে আগৰ জুংটো আহি পেলাই ডাইৰেক্ট সোমাই মানে সোমাই গ'ল আধাডোখৰ সোমাই গ'ল জুংটো তেতিয়া আমি ভয় খাইছোঁ কি হৈছে মানে ধাক্কা খোৱা নিচিনা লাগিছে চাউণ্ড নাই হোৱা মানে চাউণ্ড কিয় নাই হয় কাৰণ সেই ফেৰীখন পচা যদি মানে টান কাঠ হ'ল হয় তেতিয়া চাগৈ চাউণ্ড হ'লহেঁতেন পচাৰ কাৰণে ইমান চাউণ্ড নাই হোৱা মানে ধাক্কা যেনেকৈ লাগে সদায় ফেৰী চবতে সেই ধাক্কাটো মানে চাউণ্ড হৈছে তেতিয়া মানে মানুহখিনি ওলাই গ'ল গোটেই মানুহখিনি ওলাই গ'ল মই আৰু ৰাখি মেম থাকি গ'লোঁ মেমে কৈছে ৰ'বা আমি যাম মানুহখিনিক যাব নিয়া একো নহয় তেনেকুৱা একো আমি যেতিয়ালৈ ওলাইছোঁ ফেৰীৰ অলৰে পানী সোমালে মানে পানী সোমালে গোটেইখন ফেৰীত আমি ওলাই গৈছোঁ ওলাই গৈ বাহিৰ পাইছোঁ ভিত ফেৰীৰ ভিতৰত গোটেইখন পানী তেতিয়া মানে আমি কি কৰোঁ কি নকৰোঁ নিচিনা অৱস্থা মানে যাম ক'বলৈ যাম এতিয়া ব্ৰহ্মুতৰ মাজত থকা নিচিনা লাগিছে আমাৰ অৱস্থাটো তেতিয়া কিন্তু আমি প্ৰথম মনত থকালৈকে কিন্তু আমি ফেৰী কাষতেই আছিল ফেৰীকাঠৰ কাষতে আছোঁ কিন্তু ইমানেই সুত মানে আমাক উটাই নি সিমান দুখৰ পোৱাছেহি তেতিয়া লগালগ মোৰ দাদা আছিলে লগত দাদা আৰু আৰু এজন দাদা মানে চিনি নাপাওঁ তেখেত পুনৰ আৰু এজন দাদা দুইজনে মানে মোক ধৰি চোঁচৰাই লৈ গৈছে মানে যেনেকৈ চোঁচৰাই টিঙৰ ওপৰলৈ উঠালে টিঙৰ ওপৰতো চোচোৰে লৈ গৈ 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 গৈছে ফেৰীখনতে আছোঁ মই ফেৰীখন আহিবলৈ লৈছোঁ তেনেকুৱা ফেৰীখন আহিব আৰু মাজুলীফালে মই যোৰহাটৰ পৰা আহিছোঁ ঘৰলৈ ফেৰীখন চোঁচুৱাই লৈছে সি মোক চোঁচুৱাই নিয়াৰ পিছত মানে ফেৰীখনৰ যেতিয়া লাষ্টৰ ফালে পালোঁগৈ আমি তেতিয়া ফেৰীখনৰ আগটো লাহে লাহে ডুবিবলৈ আৰম্ভ কৰিছে আৰু তাৰ লগে লগে মানে সেই ডুবিবলৈ এনেও গম পাইছোঁ ডুবিব আৰু লগে লগে আমি যিখন ফেৰি আমাক খুন্দাই খুন্দিয়াইছিলে মাজুলী পাজৰ ফেৰীখনলৈ আমি জপিয়াই দিলোঁ গোটেই মানুহখিনি মানে যিমান পাৰে জপিয়াইছে আৰু যিমানে নাই পৰা ধৰি য'ত ত' ৰখিছে মুঠতে জপিয়াই দিলোঁ জপিয়াই দিয়াৰ লগে লগে জপিয়াই পেলাই মানে মুহূৰ্ততে আৰু দুই ছেকেণ্ডমান দুই তিনি ছেকেণ্ডমান আৰু হৈছে এইখন ফেৰী লগালগ ওলটাহে ডুবি গৈছে মানে ভাবিব নোৱাৰে সেই মুহূৰ্তটো কেনেকুৱা মানে এতিয়াও চকু আগত আছে সেই বস্তুটো মানুহবিলাকৰ চিয়ৰ মানে ইটো সেইটো বচোৱা চিয়'ৰ কান্দোন মানে কেনেকুৱা কেনেকুৱা ৰিয়েক্ট কৰিম সেইটো টাইমত নাজানো মানে নিজে আমাৰ এখনত ফৰ্টি ফাইভ মান আছিলে ফৰ্টি ফাইভ তেনেকুৱা ভিতৰত মানে যাত্ৰী বেছি নাছিলে যাত্ৰী লোডৰ কাৰণে একো নাই অহা ফেৰীখন জাষ্ট তাহাঁতৰ মুখখামিৰ কাৰণে হৈছে সেইটো মুখখামি বুলিয়ে ক'ব লাগিব ভুল দুয়ো পক্ষৰে কাৰণ ইফালৰ পৰা যোৱা ফেৰীখনো চাব লাগিব যে ইফালে এখন ফেৰী আছে ইফালৰ পৰা অহাখনো চাব লাগিব যে এখন ফেৰী আহিছে দুয়োজনে চাই মেলি ফেৰীখন কটা কুটাবোৰ কৰিব লাগিব ন এজনৰ গাত দুখ নাই দুয়োফালৰ গাতে দুখ আছে তাৰপিছত আমি গ'লো ইখন ফেৰিলে ইখন ফেৰীত উঠি দিয়াৰ লগে লগে মানুহখিনি এইখন ফেৰীতো বহুত থাকি গ'ল ছাইডে ছাইডে ধৰি মেলি ৰৈছে চৰি আছে আৰু কিন্তু লগালগ আহিছে মাল নাওবিলাক লগালগ আহি পেলাই মানে এইখন ফেৰীত ধৰি থকা আমি লগত বচাইছেহি কিন্তু মানে দুৰ্ভাগ্যপশতভাৱে পৰিমিতাবাক বচাব নোৱাৰিলে তেখেত মানে হাতটো তেখেতৰ পিছল খাই গুচি গ'ল সম্ভৱ আপুনি পৰিমিতাবা মোৰ মুখৰ আগত বহি গৈছিলে আমি একেলগে বহি গৈছোঁ দুইজনী তেখেত চাগে বচা মানে নোৱাৰিলে চাগে মানে পেনিকো হ'ল চাগে সেইটো টাইমত কাৰণ মাজুলী মানুহৰ অলপ হ'লেও অভিজ্ঞতা এটা থাকে ফেৰী হাতটোক লৈ কিন্তু বাহিৰৰ মানুহৰ সেই অভিজ্ঞতাটো কেতিয়াও নাথাকে তেখেত চাগে সেইকাৰণে নোৱাৰিলে হ'ব কিন্তু তেখেতক লগালো তেতিয়া উঠাইছে আৰু লগত মোৰ খুৰা আৰু ভণ্টি আছিলে তেহেঁতকো উঠাইছে মানে মালৰ মালনীয়া নাও এখনে আহি তেতিয়া আমি এফাৰে আহিলোঁ যিখন ফেৰীত আমি উঠিলোঁ সেইখন ফেৰীও লগাল মানে ডুবিবলৈ আৰম্ভ কৰিছে অলপ অলপকৈ মানে এটা ভয়ংকৰ পৰিস্থিতি সেইটো টাইমত মানে আৰু মানে কাষত এটা বালিৰ চৰা আছে সেইটোলৈ মানে পঞ্চাছ ষাঠি মিটাৰমান আছে আৰু আমি য'ত আছোঁ তেতিয়া মানে কৈছে ফেৰী গৰিয়ালজনে কৈছে তই যিমান পাৰ মানে ড্ৰাইভাৰজনে কৈছে সিমান স্পীড দি মানে আগলৈ লৈ যা আগুৱাই লৈ যা ন অকণ যাতে মানুহখিনি বাচক মানে আৰু যেতিয়া আগুৱাবলৈ ষ্টাৰ্ট কৰিছে ফেৰীখন আগটো সোমাই সোমাই ডুবি ডুবি গৈ আছে মানে আমি য'ত ত'ত জপিয়াইছোঁ আৰু গাড়ীয়ে চাৰীয়ে জপিয়াই মানে লাষ্টত অপশ্যন এটাই আছে পানীলৈ জপিয়াই দিয়া ত্ৰিছ মিটাৰমান আছে আৰু ত্ৰিছ মিটাৰমান তেনেকুৱা মই মানে সেইটো মানে ডুব যাম মই ডুব গৈছোঁ সেইটো মানে একো উপায় নাই হাতত আৰু ফোনটো মানে এটা বেগ লৈ আছিলোঁ মই বেগটো পূৰা মেৰিয়াই পেলাই এটা কাৰণেই ফোনটো ৰাখিছোঁ যাতে ঘৰলৈ খবৰ এটা দিব পাৰোঁ যদি জীয়াই থাকোঁ মানে আছোঁ বুলি মানে যদি জীয়াই নাথাকোঁতো মই মৰিমেই ইনো মৰাটোৱে ভাবি আছোঁ ইনোতো মৰিম বুলিয়েই ভাবি আছোঁ তেতিয়া যিটো যেনেকুৱা এটা পৰিস্থিতি তাত আৰু যিটো সোঁত মানে পানীৰ যিটো সোঁত আমিতো সহায় কৰা নাছিলোঁ জীয়াই থাকিম বুলি লগালগ পানীলৈ জঁপিয়াই দিলোঁ জঁপিয়াই দিয়াৰ পিছত মানে মই পাঁচ ছবাৰমান আপডাউন কৰি আছোঁ পানীৰ পৰা আপ ডাউন কৰাৰ পিছত মানে দাদাজন আহিছে আহি পেলাই মানে মোক ধৰি সি লৈ গৈছে আৰু তেনেকুৱা তেনেকৈ বাচিছোঁ আৰু বিক্ৰম চাৰৰ কথাটো কি হ'ল মানে বিক্ৰম চাৰ আমাৰ ফেৰীখন দেখিছোঁ বিক্ৰম চাৰ বিক্ৰম ছাৰ আমাৰ ফেৰীখনতেটো আছিলে তেখেতে কি হ'ল বেগটো খুলি দিব লাগিছিলে মোৰ মতে কাৰণ আমি চব খুলি দিছোঁ বেগ চেগ পেলাই দিছোঁ জোতা চোতা খুলি দিছোঁ আমি মানে যাতে বাচি থাকোঁ জীৱনটো বাচি থাকে তাতে মানে বিক্ৰম চাৰ মানুহটো মানুহজন কিন্তু বহুত দুখৰ সাঁতুৰি আহিছে আমাৰ ফেৰীখনৰ ফালে মানে সাঁতুৰি মানে বহুত চেষ্টা চলাই আছে নিজৰ সেইটোৱে আৰু তেখেতে মানে বহুত চেষ্টা চলাই আছে এতিয়াও তেনেকৈ চেষ্টা চলাই থাকক য'তে আছে তেখেত কুশলে সু শৰীৰে উভতি আহক আমাৰ মাজলৈ সেইটোৱে আশা কৰিছোঁ কাৰণ বহুত বেয়া লাগিছে মানে নিজে দেখি আছোঁ চকুৰ আগত মানে কথা শুনা আৰু দেখাৰ মাজত বহুত পাৰ্থক্য আছে নিজে সেই পৰিস্থিতিটো আমি আছোঁ এনেকুৱা এটা ভয়ংকৰ পৰিস্থিতি যিটো পৰিস্থিতি আমি আছোঁ সেইটোৱে আশা কৰিছোঁ তেখেত য'তে আছে সুখ মানে সু শৰীৰে নিজৰ পৰিয়ালৰ মাজেৰে আমাৰ মাজলৈ উভতি আহক সেইটোৱে আশা কৰিছোঁ নিশ্চিতভাৱে সেয়া আছিল এগৰাকী আঠ ছেপ্টেম্বৰ মই পুনৰ ক'ব বিচাৰিছোঁ আঠ ছেপ্টেম্বৰ দিনা সেই সময়ত চাৰি বজাত যি ফেৰী দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু সেই ফেৰী দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত এইগৰাকী যুৱতীও আছিল সেই সেই দুৰ্ঘটনা হোৱা মা কমলা নামৰ সেই বিশেষ ফেৰীখনত সকলো কথা এই মুহূৰ্তত টাইম এইটৰ কেমেৰাৰ সন্মুখত সকলো কথা বিৱৰী ক'লে পৰিমিতা দাস নামৰ যিগৰাকী অধ্যাপিকা মাজুলীৰ ৰঙাচাখী মহাবিদ্যালয় ৰঙাচাখী মহাবিদ্যালয় অধ্যাপিকা পৰিমিতা দাস সন্মুখ ভাগত তেওঁ বহি আছিল আৰু সেই পৰিমিতা দাস সন্মুখ ভাগত বহি থকা পৰিমিতা দাসে সকলোকে নিষ্ঠুৰ নিয়তিৰ সোঁতত গুচি যায় আৰু সকলোকে কন্দুৱাই থৈ গুচি যায় আৰু মাজুলী তেতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ বা নাৱৰ কৰ্তৃপক্ষৰ দুৰ্ঘ হেমাহিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি এই মুহূৰ্তত জানিবলৈ দিছে এগৰাকী ভুক্তভোগীয়ে টাইমেইটৰ কেমেৰাৰ সন্মুখত বিৱৰী ক'লে এইগৰাকী মাজুলীৰ সাহসী যুৱতীয়ে